অসমত নাটনি হল খবৰৰ ৰাজ্যত এতিয়া চৰ্চিত এখন বিশেষ বিয়া বিয়াখনক লৈ ব্যস্ত একাংশ সংবাদ মাধ্যম শেহতীয়াকৈ বানে ধোৱা ৰাজ্যৰ ভিন্ন প্ৰান্তত এতিয়া নাটনি ভিন্ন ধৰণৰ খাদ্য সামগ্ৰী বজাৰত নাটনি পৰ্যাপ্ত পৰিমাণৰ খাদ্য সামগ্ৰী যাৰ ফলত জুই চাই দাম মূল্যবৃদ্ধিৰ ফলত কোঙা হৈ পৰিছে সৰ্বস্তৰৰ জনতা কিন্তু তাৰ মাজতে এখন বিশেষ বিয়া এইখন বিয়া একাংশ সংবাদ মাধ্যমৰ খবৰৰ কেন্দ্ৰবিন্দু কাৰণ চুকুৰ আলীৰ বিয়া He is the Narendra Modi. He is a politician. No COVID-19 of India. He is the Narendra. I am the politician. 2020 outfield election. 24 Goripur Assembly Legislative Member. Hototai sorsat thoka Sukur Alir biya. Kintu ketia sorsalu ekibor rajyor nibono samasya. কেতিয়া সর্ষিত হব বানে সর্বশান্ত করা পরিয়ালসমূহৰ জমৰ যন্ত্রণা বর্তমান সময়ত এয়া এক বৃহৎ প্রশ্নৰ প্রাচীৰ হৈ থিয় দিছে এবাৰ চিন্তা কৰক আমাৰ বাবে আলোচ্য বিষয় কি হৈ পৰিছে নিউজ ডেস্ক নট ইজ নাও